নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম ৰাতিপুৱা শুই উঠি ভুলতো এই এটা শব্দ মুখত লোৱা উচিত নহয় যদি ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল শাস্ত্ৰত কোৱা হৈছে যে দিনটোত আৰম্ভণি যদি ভালভাৱে কৰা হয় তেন্তে ইয়াৰ সু প্ৰভাৱ গোটেই দিনটোত থাকি যায় যদিহে দিনটোৰ আৰম্ভণিতে এনে কিছু অশুভ বস্তু দেখা যায় তেন্তে গোটেই দিনটোৱে বেয়া হয় আহিব লগা সময় নষ্ট হৈ পৰে ইয়াৰ দ্বাৰা ব্যক্তিৰ মাজত নিগেটিভ চাপ পৰে গতিকে আজিৰ এই ভিডিঅ'ত এনেকেইটামান ৰহস্যময় বস্তুৰ বিষয়ে মই আলোচনা কৰিম যাক ৰাতিপুৱাই উঠি যদি চোৱা হয় বা কৰা হয় তেন্তে আপোনাৰ জীৱনত পৰিব পাৰে ইয়াৰ অশুভ প্ৰভাৱ গতিকে জানোৱা হওক ইয়াৰ সম্বন্ধে বন্ধুসকল এক নম্বৰতে হ'ল ৰাতিপুৱা উঠি ভুলতো কাজিয়া পেচাল আদি চোৱা একেবাৰে উচিত নহয় ইয়াৰ দ্বাৰা নিগেটিভ প্ৰভাৱ আপোনাৰ ওপৰতো পৰিব পাৰে গতিকে পুৱা উঠি আপুনি নিজেও আনক অপশব্দ নক'ব দিনটো আৰম্ভণি মধুৰ ভাষাৰে কৰা উচিত ইয়াৰ দ্বাৰা সফলতা অৱশ্যেই মিলিব শাস্ত্ৰত স্পষ্ট কোৱা হৈছে যে ৰাতিপুৱা শুই উঠি চৰিত্ৰহীন ব্যক্তি ভুলতো দৰ্শন কৰা উচিত নহয় তাতোতকৈ ভাল নিজৰ মাক দেউতাক বা ভগৱানক দৰ্শন কৰাটো এনে কৰিলে আপোনাৰ গোটেই দিনটোৱেই ভালভাৱে পাৰ হ'ব আৰু প্ৰত্যেক কাৰ্যতে সফলতা মিলিব বন্ধুসকল তিনি নম্বৰতে হ'ল এই কথা সকলোৱে জানে পোৱা উঠি ভুলতো আইনা দৰ্শন কৰা একেবাৰে উচিত নহয় ভঙা চিঙা আইনাত মুখ দৰ্শন কৰাটো অত্যন্ত অশুভ মনা হয় যদিহে এনে কৰা হয় তেন্তে নিগেটিভ এনাৰ্জি প্ৰৱেশ কৰে আৰু সেই ব্যক্তিৰ মাজত থকা পজিটিভ এনাৰ্জি নাশ হয় আৰু কাৰ্যত সফলতা নিমিলে বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ